ডিব্ৰুগড় চহৰৰ মাজমজিয়াৰ ভিডিঅ' এইটো। ছ'চিয়েল নেটৱৰ্কিং ছাইটত ইতিমধ্যে ভিডিঅ'টো ভাইৰেল হৈ পৰিছে। ৰাজপথৰ কাষৰ ফুটপাথত এজন ব্যক্তিয়ে খেল দেখুৱাইছে। এই ব্যক্তিজনক খেল মন কৰক, তেওঁ খেল দেখুৱাই কাৰ্যত বিভিন্নজনৰ পৰা ভিক্ষা বিচাৰিছে। তেওঁৰ খেলৰ বিনিময়ত বিভিন্নজনে এওঁক আগবঢ়াইছে বৰঙণি। এইবাৰ মানুহজনৰ খেললৈ মন কৰক। হাতত তিনিটা বিয়েৰৰ বটল, আটাইকেইটা খালী। বিয়েৰৰ বটল তিনিটালৈ তেওঁ কি খেল দেখুৱাইছে সেয়া আপুনি চালেই সকলো কথা গম পাব। এইবাৰ এটা বটলৰ ওপৰত আনটো বটল উঠাইছে, এইদৰে তিনিটা বটল লৈছে। কিদৰে ভাৰসাম্য ৰক্ষা কৰিছে ব্যক্তিজনে মন কৰক। এইবাৰ মানুহজনে উঠাই লৈছে তিনিখনকৈ ষ্টীলৰ প্লেট। এইবাৰ দেখুৱাইছে প্লেটৰ খেল। পেচাদাৰী খেলুৱৈৰ দৰে খেল দেখুৱাইছে এইজন ব্যক্তিয়ে। ফুটপাথত তেওঁ কাষত থৈ দিছে এটা বল, এটা ফুটবল। এইবাৰ তিনিটা বল লৈছে, সৰু সৰু তিনিটা বল, আৰু মুখত এডাল লাঠি। এই তিনিটা বলৰ ভাৰসাম্য কিদৰে দেখুৱাইছে চাওক। মাজে মাজে মুখৰেও বলটো লৈ খেলিছে, মাজে মাজে বলটো মাটিত পৰি গৈছে, আৰু ভৰিৰে সুদক্ষ ফুটবল খেলুৱৈৰ দৰে বলটো উলিয়াই খেলিছে তেওঁ। মাজে মাজে মূৰৰে বলটোত আক্ৰমণ কৰিছে। এইদৰে খেল দেখুৱাইছে ব্যক্তিজন এজন পেচাদাৰী খেলুৱৈ নহয়নে? আচলতে আৰ্থিক অনাটনত পৰি কাৰ্যত এই মানুহজনে এনে খেল দেখুৱাবলৈ বাধ্য হৈছে নেকি? তিনিটা বল লৈ কিদৰে খেল দেখুৱাইছে মানুহজনে মন কৰক। এইবাৰ হাতত এটা বল, ফুটবল, লগত এখন প্লেট। আঙুলিৰ মাজত বলটো ঘূৰাইছে আৰু এটা আঙুলিৰে প্লেটখন ঘূৰাইছে। তেওঁৰ ভাৰসাম্য চাই যাওক। ডিব্ৰুগড় চহৰৰ মাজমজিয়াত খেল দেখুৱাই আছে এইজন ব্যক্তিয়ে। মাজে মাজে ফুটবল লৈ খেল খেলিছে, মাজে মাজে সৰু সৰু বলৰে খেলিছে, আৰু মাজে মাজে কাঁহীৰে খেল দেখুৱাইছে এইজন ব্যক্তিয়ে। খেলৰ শেষত বিভিন্নজন তেওঁক আগবঢ়াইছে মাননি। এইদৰে মাননিৰ বাবে খেল দেখুৱাবলৈ বাধ্য হৈছে এইজন খেলুৱৈ। এওঁ এজন কাৰ্যত সুদক্ষ খেলুৱৈ বুলি ক'লে ভুল কোৱা নহ'ব। ব্যুৰো ৰিপোৰ্ট, DY365।